Actually, মোক ফোন কৰিছিল থানা পা কৈছিল থানা নে পা গাহা 10 মিনিট মানৰ কাৰণে আকো যাবই লাগিল এনে আমি এটা 7 10 মান পাইছোই নেকি আৰু আহি আছে ফোন কৰি আছে বহুত জায়গা পাইছে এফেক্ট পাইছে তোমালোকে তোমালোকে কি জানা গুটে বিষয়টো কি জানা এখন আমি বিষয়টো মানে কি জানো মানে সাই ডেফিনেটলি সাক স্টুডেন্টসে ইনফরমেশন দিছে যেজন্ত আপোনাক কৈছে আৰু মুকু কিছমান স্টুডেন্টে ইনফরমেশন দিছিল ঠিক আছে কি বুলি কৈছিল কৈছে যে এনেকে টকা খুজিছিল এনেকে হেখনি ইনফরমেশন দিছিল আৰু মই হে গুটেখিনি ইনফরমেশন মই সাহটক প্রভাইড কৰিছিল আৰু মুক এজন স্টুডেন্টে ইনফেক্ট কালপিটৰ নাম্বাৰ লৈকে দি দিছে ঠিক আছে নাম্বাৰ জমা দিছিল নে নাই মই নাম্বাৰ হেদিনাখনে জমা দিছিল মই হেদিনাখন নাম্বাৰো দিলোঁ গুটেখিনি হেৰিও দিলোঁ স্ক্রিনশ্বট বগৈ মোৰ ওচৰত যিমানখিনি আছিলে গোটেইখিনি দিলোঁ কিন্তু এতিয়ালৈকে আই ডোন্ট নো কিয় এনেকুৱা হৈ আছে আৰক্ষীয়ে কালি কৈছে যে তুমিও একো মানে তথ্য দিব পৰা নাই আই ডোন্ট নো তেখেতলোকৰ কাৰণে ফোন নাম্বাৰটো তথ্য হয়নে নহয় বা স্ক্ৰীনশ্বট তথ্য হয় জানো মই নাজানো কিন্তু মোৰ ওচৰত যিমানখিনি হেৰি আছিলে মানে ক্লু আছিলে তেখেতলোকক দিলোঁ যেতিয়া মই তেখেতলোকক বস্তুটো দিছোঁ তেখেতলোকে মোক এইটো কৈছে যে তুমিতো এলিগেশ্যন লগাইছা তুমিতো একো প্ৰুফ দিয়া নাই আৰু মোৰতো এজ এ সাধাৰণ ষ্টুডেণ্ট হয় মোৰ ওচৰত প্ৰুফ ডেফিনেটলি নাই মোক কল কৰাহেঁতেনতো ডেফিনেটলি মইতো সেইটো ৰেকৰ্ড কৰি ৰাখি পেলাই দি দিলোঁহেঁতেন হয় আজি তোমাক মাতিছে মোৰ ওচৰত নাই একচুৱেলি ভিক্টৰ চাই কালি কৰা মই শুনিছিলোঁ হয় মোৰ ওচৰত গাড়ী নাম্বাৰ নাই কিন্তু ভিক্টৰ চাই কোৱা শুনিছিলোঁ কালি গ্লেমাৰ বাইকখনৰ কথা কৈছে আৰু লগতে বগা ৰঙৰ জিপচি এখনৰ কথা কৈছিলে ছাৰে মানে আৰু তেখে সেইখনে কি কৰিছে আপোনাৰ ছয়মাইলৰ ফালে গৈছে বোলে 6 লাখ টকা লৈ পেলাই আৰু আপোনাৰ ছয় টোটেল 6 লাখ বুলি ছাৰে কোৱা মতে আৰু হেৰি এইটো কিবা ৱাইৰলেছত আহিছিলে তেনেকৈ ছাৰে শুনিছে আমাৰ লগৰে মোৰ লগৰে এতিয়া কৈছিলে না মই এতিয়ালৈকে চাওক এতিয়া তেখেতলোকে মোক ট্ৰাষ্ট কৰি কথাটো কৈছে হয়নে মই সেইটো পাব্লিক কৰিব কেতিয়াও নোৱাৰোঁ মই আৰক্ষী গোটেইখিনি ডিটেইলছ দিছোঁ 7 লাখ টকা বিচাৰিছে বুলি কৈছিলে 7 লাখ টকা বিচাৰিছে বুলি কৈছিলে আৰু লগতে EMI দিবলৈ তেনেকৈ কৈছিলে কথাটো মাতিছে মানে চাওক এতিয়া ষ্টুডেণ্টছখিনি নিজে ওলাই আহিছে আমাক কোনেও মতা নাছিলে মোক অকল অচি ছাৰে ফোন কৰিছিলে তুমি থানালৈ আহা বুলি মই থানালৈ আহোঁ এখেলোকো লগতে আছিলে আমি গৈ আহোঁ থানালৈ তাৰপিছত মই ক'লো আমাৰ লগতে ষ্টুডেণ্টখিনি আছে আহি যাওঁ তোমালোক গোটেইখিনি আহিছা তেনেকৈ ক'লে আৰু কথাটো আমি ছাৰৰ তাতে ক্লাছ কৰিছিলোঁ ছাৰে বহুত কষ্ট কৰি আমাৰ লগত ক্লাছ কৰিছিলে ৰাতি 2-3টালৈকে ছাৰে ক্লাছ কৰিছিলে পুলিচৰ ওচৰত গোটেইখিনি ইনফৰমেশ্যন আছে ডেফিনেটলি তেখেতলোকৰ ওচৰত নাম গোটেইখিনি ইনফৰমেশ্যন আছে আৰু মই এইটো মিডিয়াত পাব্লিছ কৰিব তেখেতলোকৰ নাম বিচৰা নাই আৰু পুলিচকো মই এইটো ৰিকুৱেষ্ট কৰিছোঁ তেখেতলোকক যাতে হেৰেষ্ট নকৰে খালি যোনখিনি কালপ্ৰিট আছিলে কালপ্ৰিটৰ নাম্বাৰটো তেখেতক দিছোঁ তেখেত তাৰ পৰা কি ক্লু লৈ পেলাই কেনেকৈ প্ৰুফ কৰে সেইটো পুলিচৰ এইটোতো আমি নাজানো সেইটো মই কেনেকৈ গম পাম মইতো দিছোঁ আৰু আৰু এটা কথা এই প্ৰুফখিনি যিমানখিনি ষ্টুডেণ্ট হেৰিক দিছিলোঁ এইখিনি আমাৰ বেলেগ ষ্টুডেণ্টৰ লগতো আছে আৰু যদি এইটো আমাৰ দৰকাৰ হয় এইটো মই ৰাজহুৱা কৰিবলৈও ৰেডি আছোঁ ঠিক আছে কিন্তু মই পুলিচ প্ৰশাসনৰ বহুতে বিশ্বাস কৰি আছোঁ সেইকাৰণে এতিয়া মই মিডিয়াতো একো ৰিলিজ দিয়া নাই আৰু লগতে হেৰিও দিয়া নাই আমাৰ লগৰ বহুতৰ লগতে এতিয়া মই ডেটাখিনি শ্বেয়াৰ কৰি থোৱা আছে আৰু যদি ডেফিনেটলি গঢ়ি উঠিছে আই ডোণ্ট মই এইটো ক'ব বিচৰা নাই যে চৰকাৰ জড়িত হৈ আছে ইয়াতে কিন্তু কিছুমান নহয় আপোনাৰ লবি ক্ৰিয়েট হৈছে টকা লৈছে আই ডোণ্ট নো তাহাঁতি টকা লৈ চাকৰি দিব পাৰিব নোৱাৰে সেইটো মই নাজানো কিন্তু তেখেতলোকে টকা লৈ পেলাই ডিমাণ্ড যে কৰিছে সেইটো খাটাং কাৰণ কি মোলৈ ফোন আহিছে যোৰহাটৰ পৰা মোলৈ ফোন আহিছে আপোনাৰ ধেমাজিৰ পৰা মোলৈ ফোন আহিছে নলবাৰীৰ পৰা গোটেইখিনি মানুহে একেখিনি কথাই কৈছে যে ষ্টুডেণ্ট হয় একচুৱেলি আমাৰ ক্লাছমেট হয় তেখেতলোকে কৈছে যে এনেকৈ মোৰ লগৰ বা মোকে ফোন কৰিছে আৰু মোক এনেকৈ টকা বিচাৰিছে এনেকৈ এনেকৈ কথাটো মানে সেইদিনাখন যেতিয়া ভিক্টৰ ছাৰক হেৰিলে কৰা হ'ল ন চব কথাখিনি মানে খুলি কৈ আছে আৰু তেখেতলোকে দেখিছে যে মই ইয়াতে আহিছোঁ বুলি চ' তেখেতলোকে নিজে ক'ব পৰা নাই কিন্তু মোৰ থ্ৰুদি কনভে কৰিছে এতিয়া ধৰি লওক নলবাৰীজনে কৈছে আপোনাৰ 7 লাখ টকা বিচাৰিছে বুলি ঠিক আছে তাৰপিছত আপোনাৰ ধেমাজিজনে কৈছে 15 লাখ টকা বিচাৰিছে বুলি তাৰপিছত যোৰহাটৰজনে কৈছে 8 লাখ টকা বিচাৰিছে বুলি তেনেকৈ ভেৰি আছে টকাৰ বিচাৰত
মই সেইটো এতিয়ালৈকে তিনি চাৰিবাৰমান ক'লোঁ যে মই ইয়াত ডিটেইলছ দি থোৱা আছে আৰু প্লিজ মোক ফ'ৰ্চ নকৰিব মই যে এতিয়া মিডিয়াৰ আগত সেই ডিটেইলছখিনি দিব লাগিব ঠিক আছে দেটছ এ হাম্বল ৰিকুৱেষ্ট সেইটোতো ক'লোৱে দিয়া আছে গোটেইখিনি দিয়া আছে হয় আৰু পুলিচক বহুতে মানে হেৰি কৰিছোঁ মানে হাম্বলি ৰিকুৱেষ্ট কৰিছোঁ যাতে আমাৰ ষ্টুডেণ্টখিনিক একো মানে ডিষ্টাৰ্ব নকৰে এইখিনি লৈ পেলাই যোনখিনি ছাৰৰ ক্ষেত্ৰত ডেফিনেটলি তেখেত একদম মানে কৈছোঁতো নিস্বাৰ্থভাৱে আমাক ক্লাছ কৰাইছিল আপোনালোকে যদি টেলিগ্ৰামত তেখেতৰ ক্লাছ চৰি টেলিগ্ৰাম আহিছে মোৰ ইউটিউবত যদি তেখেতৰ ক্লাছেছ চায় কিমান নিস্বাৰ্থভাৱে কৰিছে আপোনালোকে চালে কথাটো গম পাব তেখেতে মানে আপোনাৰ পুৰা কনচেপ্ট ৱাইজ ক্লাছেছ কৰিছিলে আৰু এটা কথা ইয়াতে উল্লেখ কৰোঁ মই বহুতে কৈছে 95% কমন পৰিব বুলি তেখেতে কেনেকৈ ক্লেইম কৰিব পাৰিলে ডেফিনেটলি তেখেতে ক্লেইম কৰিব এইকাৰণে পাৰিলে তেখেতে প্ৰত্যেকটো কনচেপ্টে আমাক ইচ এণ্ড এভৰি কনচেপ্ট বুজাইছিলে পঢ়াইছিলে আৰু সেই গোটেই কনচেপ্টখিনিত মানে কুৱেশ্যন পেপাৰখন 95% কমন অহাৰ নিচিনা হৈ আছে কিন্তু তেখেতে এইটো কথা কোৱা নাছিলে যে আপোনাৰ লাইন বাই লাইন বা ৱৰ্ড টু ৱৰ্ড কমন পৰিব বুলি কনচেপ্টখিনি কমন পৰিব সেইটো কথা উল্লেখ কৰিছিলে।